এনেকুৱা ধৰণৰ প্ৰব্লেম আপোনাৰ ফোনতো আহে নেকি? বিশেষকৈ এই প্ৰব্লেমটো MI যিবিলাক নেকি চেল আছে বা MI মডেল হয় সেই মডেলসমূহতে এনেকুৱা প্ৰব্লেমটো দেখা পোৱা যায়। যদি আপুনি এই প্ৰব্লেমৰ পৰা হাত সাৰিম বুলি ভাবিছে বা আপুনি কেনেকৈ ঠিক কৰিম বুলি ভাবিছে তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাব। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'ত জনাম যিসকল ব্যক্তিৰ ওচৰত MI মডেল আছে তো আপোনালোকে এনেকুৱা এটা প্ৰব্লেম মই দেখুৱাই আছোঁ। এই প্ৰব্লেমটো আপোনালোকে হয়তো সচৰাচৰ পাই থাকে নহয় জানো, আৰু এই প্ৰব্লেমটো ঠিক কৰিবলৈ হ'লে আপোনালোকে কেনেকৈ কৰিব? বিশেষটো একো প্ৰব্লেম নহয় এইটো। আপুনি যেতিয়া নেকি লক স্ক্ৰীনটো আনলক কৰিব খোজে তেতিয়া এই অপশ্যনটো আহে, ডোণ্ট কভাৰ দি ইয়াৰফোন এৰিয়া, এনেকুৱা আহে নহয় জানো। তো আপোনালোকে এই অসুবিধাটোৰ পৰা কেনেকৈ সম্পূৰ্ণৰূপে হাত সাৰিব পাৰিব তো আপোনালোকক দেখুৱাই আছোঁ। তো বলক আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই লওক, মই দেখুৱাই আছোঁ। পোনপ্ৰথমে আপোনালোকে আপোনালোকৰ ফোনত থকা ছেটিংটো অ'পেন কৰিব লাগিব। অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াতে চাওক এনেকুৱা অপশ্যন আছে নহয় জানো। তো এনেকৈ স্ক্ৰল ডাউন কৰিব, নতুবা আপোনালোকে চাৰ্চ বাৰটো টাইপ কৰিব পাৰে। তো স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে লক স্ক্ৰীন বা ছিকিউৰিটি লক বুলি থাকিব পাৰে আপোনাৰ ফোনত। তো সেই লক স্ক্ৰীনটোত ক্লিক কৰিব, আৰু ক্লিক কৰাৰ পিছত আপোনালোকে এনেকৈ তলত স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে এটা অপশ্যন পাব, ইয়াতে চাওক এই অপশ্যনটো যিটো নেকি পকেট মোড, এইটো অন হৈ আছে আপোনাৰ। এই অপশ্যনটো অফ কৰি দিব। অফ কৰাৰ লগে লগে তাৰপিছত আপোনালোকে গৈ লক স্ক্ৰীনটো অ'পেন কৰি চাব। অ'পেন কৰাৰ পিছত আপোনালোকৰ এই প্ৰব্লেমটো সম্পূৰ্ণৰূপে শেষ হৈ যাব। এয়া কোনো প্ৰব্লেম নহয়, এটা ছেটিং হয়। আপোনালোকে জাষ্ট অফ অন কৰাৰ ক্ষেত্ৰতে এই অপশ্যনটো দেখা পোৱা যায়। কিন্তু যদি এই পকেট মোড অপশ্যনটো অন থাকে তেতিয়া আপোনালোকৰ এটা সুবিধা হয়। যেনেকৈ আপোনালোকক জনাইছোঁ এই ফিচাৰ্ছটোৰ সুবিধাটো, সেয়া হৈছে আপোনালোকে কেতিয়াবা যদি ফোনটো আপোনাৰ লক স্ক্ৰীন কৰি পকেটত ভৰাই লয় আৰু কেতিয়াবা ফোনৰ স্ক্ৰীন অন হৈ আপোনালোকৰ ৰিডাইল হ'ব পাৰে বা ক'ৰবাত ডাইল লাগিব পাৰে, কল লাগিব পাৰে। তো তেনে ক্ষেত্ৰত কি হয়, তেতিয়া যদি এই অপশ্যনটো অন থাকে আৰু আপুনি পকেটত স্ক্ৰীনটো লক কৰি অৰ্থাৎ আপুনি পকেটত ভৰাই লৈছে আৰু আপোনাৰ ফোনটোত কেতিয়াও তেনেকৈ ইমাৰ্জেঞ্চি কল নালাগে বা ডাইল নহয় ক'তো। তো সেয়েহে আপোনালোকৰ কাৰণে এই অপশ্যনটো সুবিধা, আৰু যদি আপুনি বাৰে বাৰে অসুবিধা পাই আছে তেনেহ'লে এই অপশ্যনটো আপুনি অফ কৰি ল'লেই হৈ গ'ল। তো আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই বুজি পালে নহয় জানো। যদি ভাল পালে এটা লাইক কৰি দিব, আৰু যদি চেনেলটো কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা নতুন ভিডিঅ' পাই থাকিবৰ কাৰণে আপোনালোকে ন'টিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি দিব। তো নেক্সট এটা টপিকৰ সৈতে পুনৰ লগ পাম, তেতিয়ালৈকে সকলোকে জনাইছোঁ জয় আই অসম।